हाय गाइज पुरुण प्रथमे होकोलो लोग के मैं मोन को स्वागतम जानाइसु भाविलो आजी ब्लॉग तो देरी के आरंभ करो हे बाबे आजी आरंभ करा देरी होल इतिया तीनटा बजिबोय होल बजा नाइ तो 15 मिनिट आसे पाहरिले कोबले जेहेतु दिवाली आहि आसे नहय जानो সকলোলৈকে মই দিৱালীৰ বহুত বহুত শুভকামনা জাছিলোঁ দিনটো কাম বন কৰি আজৰি হ'লোঁৱে মিষ্টাৰ ডিউটি গৈছে অহা অলপ দেৰি হ'ব সেইবাবে এতিয়া মই কাম আছেই কৰিবলৈ মোৰ কাম মানে কি আৰু লাইট আনিছিলোঁ লাইট লগাব মই অকলে নোৱাৰোঁ সেইবাবে দাদাকো মাতিম দাদাই মই লাইট লগাম ঠিক আছে তেতিয়াহ'লে আজি ভিডিঅ'টো মই ইয়াৰ পৰা আৰম্ভ কৰোঁ চাই থাকক দাদা লাইট লগোৱাত ব্যস্ত লাইট লগাই আছে যিহেতু সন্ধিয়া হ'ব হ'লেই চাকি টিকি ঠিক কৰিব লাগিব নহয় জানো মই চাকি টিকি ঠিক কৰি লওঁ এয়া মই চাকিখিনি জ্বলাই ল'লোঁ আৰু মই মমো জ্বলাম চাকি মই বেছি লগোৱা নাই কলপুলি নাপালোঁ বাবে কলপুলি ৰুবলৈ নহ'ল সেইবাবে চাকি কেইখনমানহে জ্বলাইছোঁ মিষ্টাৰো আহিলে মাংস লৈ আহিলে ইয়াত আহিছে মই মাংস মঠি আছোঁ এতিয়া মাংসখিনি বনাম ভাত বনোৱা নাই যিহেতু 8টা বাজিলে
ভাত বনাই লওঁ আৰু। মিষ্টাৰো আহিছে যেতিয়া, ভোক লাগি আহিছে। ঠিক আছে, মই এইখিনি বনাই লওঁ। এইখিনি পৰামৰ্শ মোক আনি দিছিলে বজাৰৰ পৰা। ইয়াত যিহেতু গছ পাবলৈ নাই, বজাৰত ওলাইছিলে, সেইবাবে লৈ আহিলে। এইখিনি মই নিমখত এতিয়া দি ৰাখিম, ধুই লওঁ। অলপ পানীত তিয়াই ৰাখিছিলোঁ, এইখিনি ধুই পেলাই এতিয়া মই নিমখ দি ঢাকি দিম। কোন আহিলা আমাৰ ঘৰলৈ আজি? ফুপু কৈ পেলাই আহিলা? ফুপু কৈ পেলাই আহিলা নি? আইঔ নাক কোনটো? নাক নাক নাকটো দেখাই দিয়া, নাকটো দেখাই দিয়া আকৌ। নাকটো নাক কোনটো? আৰু চকু, চকু কোনটো? সেইটো নি, দাঁত দেখাই দিয়া, দাঁত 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 দাঁতকে দেখাই দিয়া, দাঁতকেইটা নি কৈ দিয়া, দাঁতকে দেখাই দিয়া আকৌ।